রঙালী রঙতে রাঙলি হবলে ওই আহিলু বিহু লয় উলা মিচিকি হাঁহিতি মারি ওই গলি মোর মন কে গলা জড়িয়তে সমগ্র অসমবাসীলৈ মই
ৰঙালী বিহু তথা অসমীয়া নৱবৰ্ষৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু লগতে অসম লাইভ 24ৰ সমূহ কৰ্মকৰ্তালৈ ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। প্ৰিয় দৰ্শক, আপোনালোকে চাই আছে অসম লাইভ 24ৰ নিবেদন ৰঙালী। আমাৰ এই অনুষ্ঠানটিত যিসকল স্পনচৰ যে আমালৈ সহযোগিতা আগবঢ়ালে আটাইকে আমি অন্তঃকৰণেৰে ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু তেখেতসকলক ধন্যবাদ জ্ঞাপন কৰাৰ লগতে টেলিভিশ্যন স্ক্ৰীণত দেখুৱাব বিচাৰিছোঁ কোনে কোনে আমাৰ অনুষ্ঠানটিলৈ সহযোগিতা আগবঢ়ালে। অসম লাইভ 24ৰ নিবেদন ৰঙালী, স্পনচৰ্ড বাই এছএমআৰ ফিল্টাৰেশ্যন প্ৰাইভেট লিমিটেড, কেফে ইউচি 24, মহাশক্তি HDPE পাইপ, লজিক ব্রহ্ম, এনআরডি গ্রুপ, প্লেটফর্ম এন্টারপ্রাইজ বাই বিশ্বজিৎ শর্মা, কো স্পন্সর্ড বাই ভোগালী জলপান, পঞ্চপুষ্পা ধূপকাঠি, অ্যাস্ট্রোলজার কিরো ইয়ং, রত্নকুবের, গাট্টানি প্লাই, পে ইন্ডিয়া, পাওয়ার্ড বাই প্রিয়াঙ্ক রেসিডেন্সি। আমাৰ অনুষ্ঠান নিশ্চয় আপোনালোকে উপভোগ কৰি ভাল পাইছে, কিন্তু কয় নহয় যে ধৈর্যৰ ফল মিঠা। আপোনালোকক অকণমান ধৈর্য ধৰিবলৈ দিওঁ আৰু এইখিনিতে এটা চমু বিৰতি লওঁ।